Hello students, তো ইতিমধ্যে মই অল্টাৰনেটিভ ইংলিছ আৰু আসামিজৰ কিদৰে একেদিন পঢ়ি আমি 80+ পাব পাৰো তাৰ ষ্ট্ৰেটেজি মই শ্বেয়াৰ কৰিছো আৰু তাৰ লগতে বহুতো ছাত্ৰ ছাত্ৰী মোক ৰিকুৱেষ্ট কৰি আছিল যে স্যাৰ পলিটিকেল সায়েন্সৰ দিয়ক বা জিওগ্ৰাফি দিয়ক হিষ্ট্ৰি দিয়ক বা কমাৰ্চৰ দিয়ক সায়েন্সৰ দিয়ক তো বহুতো ৰিকুৱেষ্ট আহি আছে এতিয়া সেইখিনি যদি মই ৰিকুৱেষ্ট ৰক্ষা কৰিবলৈ যাওঁ এগালমান ভিডিঅ' বনাব লাগিব আৰু সব বিষয়ৰ ওপৰত যেহেতু মোৰ নলেজ নাই গতিকে সেইটো ভিডিঅ' বনাবলৈ মোৰ অকণ দিগদাৰ লাগে তো যিকি নহওক মই জাস্ট তোমালোকৰ এটা ষ্ট্ৰেটেজি কৈ দিওঁ বা টিপছ ট্ৰিক্স যিয়ে নহওক তো সেইখিনি মই কৈ দিওঁ তোমালোকে নিজে সেইখিনি উলিয়াই ল'ব পাৰিবা যে এই বছৰৰ কাৰণে কোনখিনি ইম্পৰ্টেণ্ট হ'ব কোনখিনি চেপ্টাৰ ইম্পৰ্টেণ্ট হ'ব তো ট্ৰিক্সটো এনে ধৰণৰ তুমি কি কৰিবা যোৱা বছৰ কোৱেশ্চন পেপাৰখন ল'বা ধৰি লওঁ পলিটিকেল সায়েন্সৰ বা যিকোনো এটা চেপ্টাৰ সাবজেক্টৰ এটা লাষ্ট ইয়াৰ 2025 HS 2025 কোৱেশ্চন পেপাৰখন ল'বা তোমালোকে গুগলত ইজিলি পাই যাবা সেইটো ডাউনলোড কৰি ল'বা তো ডাউনলোড কৰাৰ পিছত এটা বস্তু চাবা যেতিয়া সো আমাৰ প্ৰবলেমটো ক'ত যায় প্ৰবলেমটো আমাৰ ক'ত হৈ আছে 1 মাৰ্কছ আৰু 2 মাৰ্কছৰ কাৰণে আমাৰ কোনো প্ৰবলেম নাই 1 মাৰ্কছ 2 মাৰ্কছ ধুনীয়াকৈ আমাৰ হৈ যায় কিন্তু ছাত্ৰ ছাত্ৰীসকলে মেইন প্ৰবলেমটো হয় 3 4 5 বা তাতকৈ ওপৰৰ যোনবিলাক কোৱেশ্চন মানে মাৰ্কছৰ কোৱেশ্চন আছে সেইখিনি উলিয়াবলৈ তেওঁলোকৰ দিগদাৰ পায় সেইখিনি কোৱেশ্চন তেওঁলোকে আয়ত্ত কৰিব দিগদাৰ পায় সেইকাৰণে তেওঁলোকৰ বেছি ভাল হয় যেতিয়া তেওঁলোকে গম পায় যে কোনটো চেপ্টাৰ পৰা ধৰা 6টা চেপ্টাৰ আছিলে তাৰপৰা কোনকেইটা চেপ্টাৰ পঢ়িম নপঢ়িম বা তাৰ কোনকেইটা চেপ্টাৰ লং কোৱেশ্চন আনসাৰ্ছ পঢ়িম সেইখিনি উলিয়াব দিগদাৰ পায় তো সেইকাৰণে কৈছোঁ যে তোমালোকে প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰখন ল'লা লোৱাৰ পিছত তোমালোকে চাবা ধৰি লোৱা 5 মাৰ্কছৰ এটা কোৱেশ্চনৰ কথা কৈছোঁ 5 মাৰ্কছৰ আমি দেখা পাওঁ যে এইচএছৰ ক্ষেত্ৰত বিভিন্ন অপশ্যনছ আহে এতিয়া 5টা যদি থাকে ধৰা 5 মাৰ্কছৰ দুটা কোৱেশ্চন আহিছে কিন্তু তাৰে অপশ্যন কেইটা দিব 4টা বা 5টা থাকিব 5টা কোৱেশ্চন দিলে তাৰে কি কৰিব লাগে মাত্ৰ 3টা বা 2টা কৰিব লাগে তো ধৰি ললোঁ মই যিকোনো এটা ছাবজেক্টৰ যে 10টা চেপ্টাৰ আছে হৈ গ'ল তো 10টা চেপ্টাৰৰ পৰা কি কৰিলে 5 মাৰ্কছৰ 4টা আমাক কোৱেশ্চন দিলে 5 মাৰ্কছৰ 4টা কোৱেশ্চন দিলে তাৰে 2টা কৰিব লাগে তো আমাৰ টোটাল চেপ্টাৰ কেইটা আছিল 10টা আছিল 10টা বা 5 মাৰ্কছৰ কোৱেশ্চন কেইটা আহিছে 4টা আহিছে তাৰে 2টা কৰিব লাগে তো এতিয়া সব এই যে 4টা অপশ্যন দিলে বাকিটো 6টা চেপ্টাৰ আহা নাই বাকি 6টা চেপ্টাৰ কিন্তু কোৱেশ্চন ইয়াত আহা নাই 4টা যে ইয়াত কৰিব দিলে ইয়াতে কিন্তু বাকি 6টা চেপ্টাৰৰ ইয়াত কোৱেশ্চন আহা নাই টোটাল 10টা যেহেতু আছিল মাত্ৰ 4টা চেপ্টাৰ পৰা আহিছে তো গতিকে এই যে বাকি তোমালোকে যদি গোটেইখিনি পঢ়িব যোৱা তেতিয়া কি কৰিব লাগিব 10টা চেপ্টাৰৰ 5 মাৰ্কছৰ কোৱেশ্চন পঢ়িব লাগিব কিন্তু তাৰ পৰা যদি অকল 4টা চেপ্টাৰৰ পৰা আহে তোমালোকে বাকি 6টাটো পঢ়াই নাই বেকাৰ গ'ল গতিকে আমি কি কৰিব লাগিব সেইটো এটা ষ্ট্ৰেটেজি বনাব লাগিব ষ্ট্ৰেটেজি মানে কি হ'ব এতিয়া ধৰা যোৱা বছৰ যদি 4টা চেপ্টাৰ আহি গৈছে যোৱা বছৰ 4টা চেপ্টাৰ পৰা কি কৰিছে 5 মাৰ্কছৰ কোৱেশ্চন আহি গৈছে এতিয়া সেই 4টা চেপ্টাৰ তোমালোকে বাদ দিব লাগিব যেহেতু যোৱা বছৰ 4টা চেপ্টাৰ পৰা আহি গৈছে গতিকে সেই 4টা চেপ্টাৰৰ পৰা এবাৰ আহাটো অলপ পসিবিলিটি কম আছে গতিকে তোমালোকে সেফ থাকিবা যেতিয়া তোমালোকে বাকি 6টা কৰিবা এটা 10টা চেপ্টাৰ 5 মাৰ্কছৰ পঢ়িব লাগে মই মনা কৰা নাই কিন্তু যেহেতু টাইম কম আছে গতিকে তোমালোকে যদি 10টা চেপ্টাৰৰ 5 মাৰ্কছৰ কোৱেশ্চন পঢ়িব যোৱা বহুত সময় লাগিব আৰু বহুত তোমালোকৰ মানে মনত ৰাখিব লাগিব গতিকে তোমালোকে কি কৰিবা এই যে 5 মাৰ্কছৰ 4টা চেপ্টাৰ পৰা আহিছিলে 4টা কোৱেশ্চন সেই 4টা চেপ্টাৰ বাদ দি পেলাই বাকি 6টা চেপ্টাৰ তোমালোকে কৰিবা 5 মাৰ্কছৰ কাৰণে তেতিয়া সেই 6টাৰ পৰা তোমালোকে কি কৰিবা ধুনীয়াকৈ কমন পেলাব পাৰিবা বা সেই 6টাৰ পৰা 6টা নপঢ়িলে তোমালোকে যদি 5টাও পঢ়া তথাপিও তোমালোকে সেফ থাকিবা তো তেনেকৈ তোমালোকে কি কৰিব লাগিব ষ্ট্ৰেটেজি বনাই পেলাই তোমালোকে সেইখিনি বাদ দিব লাগিব যোনখিনি নালাগে সেইখিনি তোমালোকে বাদ দিব লাগিব স্কিপ কৰিব লাগিব তো ঠিক তেনেকৈ 6 মাৰ্কছৰ 6 মাৰ্কছৰ হওক বা 5 মাৰ্কছৰ হওক বা 7 মাৰ্কছৰে হওক বা 3 মাৰ্কছৰ 4 মাৰ্কছৰ তেনেকুৱা হওক তোমালোকে লাষ্ট ইয়াৰৰ কোৱেশ্চন পেপাৰখন ল'বা আৰু লাষ্ট ইয়াৰ কোৱেশ্চন পেপাৰৰ পৰা ক'ৰ পৰা কোনটো চেপ্টাৰ পৰা আহিছিলে সেই চেপ্টাৰখিনি বাদ দি পেলাই বাকি চেপ্টাৰবিলাক তোমালোকে কি কৰিবা ষ্ট্ৰেটেজি বনাই পেলাই তোমালোকে কোনকেইটা চেপ্টাৰ পঢ়িবা সেইকেইটা তোমালোকে ডিসাইড কৰি ল'বা আৰু সেই মতেদি তোমালোকে যদি পঢ়া মই ভাবোঁ তোমালোকৰ মানে কম পঢ়ি পেলাই তোমালোকে ভাল ৰিজাল্ট এটা বা ভাল মাৰ্কছ এটা পাই পেলাই পাছ কৰিব পাৰিবা তো মই আগৰ যোনটো আছামিজ বা ইংলিছ বা আমাৰ যোনটো অল্টাৰনেটিভ ইংলিছৰ মই ভিডিঅ'টো ডিছকাছ কৰিলোঁ সেইখিনি ভিডিঅ' চালে তোমালোকে গম পাবা যে মই কি ষ্ট্ৰেটেজি ইউজ কৰিবা তোমালোকক সেইখিনি কথা কৈছোঁ আৰু যোৱাবাৰ মই তেনেকুৱা ভিডিঅ' দিছিলোঁ আৰু বহুতো ছাত্ৰ ছাত্ৰী উপকৃত হৈছিলে সেইখিনি ভিডিঅ'ৰ পৰা তো তোমালোকে নিজৰ বস্তুখিনি তোমালোকে নিজেই অলপ বহিব লাগিব তোমালোকে পাৰিলে এইচএছৰ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰখন মানে লাষ্ট ইয়াৰৰ সেইখন লাগিলে তোমালোকে প্ৰিণ্ট আউট কৰাই ল'বা আনি পেলাই তাৰপিছত সেই প্ৰিণ্ট আউটটো লৈ পেলাই তোমালোকে চেপ্টাৰৰ লগত মিলাই পেলাই কোনটো চেপ্টাৰ পৰা আহিছে চাই ল'বা আৰু যোনখিনি অহা নাছিলে সেইখিনি বেছি গুৰুত্ব দিবা যোনবিলাক চেপ্টাৰ অহা নাছিল যোৱা বছৰ সেইখিনি অহাৰ এতিয়া পসিবিলিটি বেলেগ মানে বেছি থাকে গতিকে যোনখিনি যোৱা বছৰ অহা নাছিলে সেইখিনিৰ ওপৰত বেছি গুৰুত্ব দিবা আৰু যোনখিনি আহি গ'ল তাৰ ওপৰত কম গুৰুত্ব দিবা আৰু আমি দেখিছোঁ যে লাষ্ট ইয়াৰ আহি যোৱা বস্তুবিলাক এই বছৰ অহাটো সম্ভাৱনা খুবেই কম থাকে আৰু বস্তুবিলাক ৰিপিট নহয় গতিকে সেই বস্তুটোৱে ক'লোঁ যে যোনবিলাক
অহা নাছিল সেইকাৰণে যোনবিলাক অহা নাছিল সেইবিলাকৰ ওপৰত বেছি গুৰুত্ব দিবা আৰু যোনবিলাক আহিছিলে সেইবিলাকৰ ওপৰত কম গুৰুত্ব দিলে হৈ যাব তো এইখিনি আছিলে কিছুমান ষ্ট্ৰেটেজি তোমালোকে সেইটো বস্তু নিজে এপ্লাই কৰিবা যিকোনো সাবজেক্টৰ ক্ষেত্ৰত তোমালোকে এই বস্তুটো এপ্লাই কৰি চাই পেলাই তোমালোকে সেইখিনি উলিয়াই ল'ব পাৰিবা তো এইখিনি আছিল আজি ভিডিঅ'টোত আৰু যিসকল ছাত্ৰ-ছাত্ৰী এইচএছ দিবলৈ গৈ আছে তেওঁলোকৰ হয়তো টেষ্ট পেপাৰৰ প্ৰয়োজন আছে তো টেষ্ট পেপাৰবিলাক এনেতো কিতাপ নোলায় আমাৰ এপত উপলব্ধ আছে মই এপৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম তাত গৈ তোমালোকে এপটো ডাউনলোড কৰি সেই টেষ্ট পেপাৰবিলাক বাই কৰিব পাৰিবা তেন্তে আজি ভিডিঅ'ত সেই ক'লো কি পঢ়িছোঁ